নমস্কাৰ বন্ধু বান্ধৱীসকল, মই নিতুৱে আপোনালোকক পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই দেখাম ভেড়া ছাগলী, ভেড়া ছাগলী কিদৰে নি পিনি পথাৰত চৰাবৰ বাবে নিয়ে ভেড়া ছাগলী দেখুৱাম। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এইবিলাক হৈছে ভেড়া ছাগলী, চব এইবিলাক লৈ গৈছে সিহঁতক চৰুৱাবৰ কাৰণে। এইবিলাক ভেড়া ছাগলী, ইমান ইমান ডাঙৰ ভেড়া ছাগলী প্ৰথমে দেখি এই ভেড়া চৰাবৰ কাৰণে দেখিছে নাই, আগে কানো গৈ আছে। সেই মানুহখিনি যিফালে গৈ থাকে, ভেড়াখিনিও সেইফালে গৈ থাকে। চব লক্ষ্য কৰক পুৰা। এতিয়া মানুহ গৈ আছে, তেওঁলোকৰ আগে আগে গৈ আছে চব ভেড়া ছাগলী। এই মানুহকেইজন যেনিয়ে গৈ থাকিব, ভেড়াখিনিও সেইফালে গৈ থাকিব। ভিডিঅ' চাই কেনে পালে কমেণ্ট কৰি জনাব। আৰু নতুনকৈ যিসকলে মোৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' চাইছে, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনি কিনাৰত থকা বেল আইকন বটনটো বজাই দিব বুলি আশা ৰাখিলোঁ। নতুন এটা ভিডিঅ' এতিয়া পুনৰ লগ পোৱা প্ৰতিশ্ৰুতি। আজিলৈ আহোঁ, ধন্যবাদ।